সকলো আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছো। আজি আমাৰ ডিপাৰ্টমেণ্টৰ এই পৰিৱেশ কম পাইছে চাগে, আজি কিবা এটা আছে। আজি আমি নৱাগত আদৰণীয় সভা পাতিছো, যিসকল নতুনকে মানে আমাৰ ডিপাৰ্টমেণ্টলৈ আহিছে তেওঁলোকক আজি আমি আদৰণি জনাম আনুষ্ঠানিকভাৱে। তেওঁলোকৰ প্ৰতিভাসমূহ মানে আমাৰ ওপৰত দেখুৱাব আজি, সেইটোৱে আমাৰ মানে এটা বেষ্ট পাৰ্ট হ'ব আজি আজি অনুষ্ঠানটোৰ। সেইটোতো চাই থাকিব, সকলোবোৰ দৃশ্য দেখাই থাকে, আমাৰ কাৰ্যসূচী হ'ব চাই থাকিব। এয়া আমাৰ ডিপাৰ্টমেণ্টৰ এইবোৰ দৰ্জামুখত ডেকৰেশ্যন কৰি ৰখা হৈছে, ভিতৰতো ডেকৰেশ্যন কৰি ৰখা হৈছে আৰু ছাৰ বাইদেউহঁত সোমাই আছে ভিতৰত। এয়া হৈছে আমাৰ পাচি পত্ৰিকা, অলপ পিছতে উন্মোচন কৰা হ'ব। সম্পূৰ্ণ মাংগলিকভাৱে কাৰ্যটো কৰা হৈছে। উন্মোচন পৰ্ব এতিয়া শেষ হৈছে, এতিয়া সকলোৱে প্ৰাণী বিজ্ঞান বাৰ্তা পঢ়িব পাৰে। এতিয়া এইপিনে নৱাগতসকলক আদৰণি জনাবৰ বাবে প্ৰস্তুতি চলি আছে, আদৰণি জনোৱা হৈছে সম্পূৰ্ণ মাংগলিকভাৱে আৰু আমাৰ ডিপাৰ্টমেণ্টলৈ আদৰণি জনাইছোঁ আৰু আমাৰ ডিপাৰ্টমেণ্টৰ ফালৰ পৰা এটা এটা বেচ দিয়া হৈছে। আৰু একো একোটা সেন্দুৰৰ ফুট দিয়া হয় এনেদৰে। এনেদৰে সকলোকে আদৰণি জনোৱা হয় আমাৰ ডিপাৰ্টমেণ্টলৈ। এইপিনে আমাৰ ছাৰ বাইদেউসকল আসন গ্ৰহণ কৰিছে। এতিয়া আৰু সকলো নৱাগতসকলক আদৰণি জনোৱাৰ পাছত মূল সভাখন অনুষ্ঠিত কৰা হ'ব। আদৰণি জনোৱা পৰ্বটো ইতিমধ্যে শেষ হৈছে। এই সভাখনত নৱাগতসকলৰ লগতে আমাৰ প্ৰায় সকলো ছিনিয়ৰ ইয়াত উপস্থিত আছে। আমাৰ কমল বৰ্তাই এটা গীত পৰিৱেশন কৰি আমাৰ সভাখন আৰম্ভ কৰিলে। যাতে অন্তিম পৰ্যায়লৈকে প্ৰশাসন আমি সুচাৰুৰূপে চলাই লৈ যাব পাৰোঁ আৰু তাকে কামনা কৰি মন মেলি আপোনাক গ্ৰহণ কৰিছিলোঁ। Thank you.
এইটো হৈছে আমাৰ নৱাগতসকলৰ পৰিচয় লোৱা লাষ্ট পৰ্ব যদি ছোৱালী হয় তেনেহলে আমাৰ সিনিয়ৰসকলৰ এজন দাদাক সিলেক্ট কৰিব লাগিব আৰু যদি ল'ৰা হয় তেনেহলে আমাৰ সিনিয়ৰসকলৰ এগৰাকী বাইদেউক সিলেক্ট কৰিব লাগিব আৰু সেই দাদা বা বাইদেউগৰাকীয়ে নৱাগতজনক এটা কলম উপহাৰ দিব এইখিনিতে নৱাগতজনক আমাৰ দাদা বা বাইদেউগৰাকীয়ে ইচ্ছা কৰিলে কিছু ধেমেলীয়া প্ৰশ্ন সুধিব পাৰে যিসকল নৱাগতই নেকি নিজৰ প্ৰতিভা দেখুৱাব নোৱাৰিব বা প্ৰতিভা দেখুৱাৰ সম্ভৱ নহয় তেওঁলোকক লটৰী যোগেদি স্পেচিয়েলকৈ কিবা এটা কৰিবলৈ দিয়া হয় লটৰীত যি আহে তাকে কৰি ৰখাব লাগিব এতিয়া এইগৰাকী ভাগত কুকুৰাৰ মাত আহিল বুলি এতিয়া আমাৰ সকলোৰে আগত কুকুৰাৰ মাত মাতি দেখুৱাব লাগিব এতিয়া এয়াই আৰু অলপ ধেমালি আৰু এতিয়া এইগৰাকী ভাগত লভ প্ৰপোজ পৰিছে এতিয়া ইয়াত কোৱা মতে এগৰাকী দাদাক ছিলেক্ট কৰি পিনি নাটকত দেখুৱাৰ দৰে লভ প্ৰপোজ কৰি নাটক কৰি দেখুৱাব লাগিব এতিয়া এইখিনিতে আমাৰ ছিনিয়ৰ দাদা বাইদেউসকল যিসকলে এই বছৰত আমাৰ ডিপাৰ্টমেণ্টৰ পৰা বিদায় লৈছে তেওঁলোকে চিনস্বৰূপে এটা উপহাৰ আমাৰ ডিপাৰ্টমেণ্টলৈ আগবঢ়াইছে সেই উপহাৰটো হৈছে এটা ঘড়ী এতিয়া পুনৰ আগৰ কাৰ্যসূচীলৈ উভতি অহা হ'ল এতিয়া এইজনে লভ প্ৰপোজ পাইছে বোলে এতিয়া কৰি দেখুৱাব লাগিব প্ৰিন্সিপাল ছাৰ আমাৰ সভাত উপস্থিত হৈছে আৰু তেওঁক সম্বৰ্ধনা জনোৱা হৈছে
তেও ফেসাসৰ উপযোগিতাৰ বিষয়ে কিছু কথা কলে আমাৰ আগত love receipt song room apa honge top receipt song room ke wala gele koba de tu baloge এনেতে আমাৰ পদার্থ বিজ্ঞানৰ কেওক চন্দ্ৰ সুতিয়া ছাৰে কিছু কথা আমাৰ আগত কলে সময়ৰ লগত জড়িত কিছু কথা সময় কেনেদৰে ব্যৱহাৰ কৰিব লাগে ইয়াৰ ওপৰত কিছু কথা আমাৰ আগত কলে এয়া হৈছে এইবাৰ শ্রেষ্ঠ নৱাগত আমাৰ ডিপাৰ্টমেণ্টৰ এটা নিয়ম আছে নৱাগত সকলৰ ভিতৰত এজন শ্রেষ্ঠ নৱাগত বিচাৰি উলিওৱাটো আৰু এই শ্রেষ্ঠ নৱাগতজনক আমাৰ কলেজৰ পতা বিভিন্ন অনুষ্ঠানসমূহত সহায় সহযোগিতা আগবঢ়াবলৈ সুযোগ দিয়া হয় এয়া হৈছে আমাৰ সভাখনৰ শেষ পৰ্ব আমাৰ সভাখন শেষ হ'ল ইতিমধ্যে এতিয়া ইয়াত হুচৰি মাৰি যিমান পৰা যায় সিমান ফূৰ্তি কৰি লোৱা যাওক কাইলৈৰ পৰা পুনৰ এটো ৰুমতে ক্লাছ আৰম্ভ হ'ব যিমান পৰা যায় সিমান ফূৰ্তি কৰি লোৱা এতিয়া